এটা কথা পতা হৈছিলে নহয় মই আজিতো আপা আহিব আমাৰ ঘৰলৈ কিন্তু আপা কি খোৱাম বাৰু ইমান দিনৰ মূৰত আহিব কিবা এটা স্পেচিয়েল বনাব লাগিব আপাৰ কাৰণে কিন্তু কি বনাম অঁ পোলাও আৰু মটৰ পনীৰ বনাম আপাৰ ফেভৰেট হয় তাতে মই বনামতো আপা একেবাৰে চেলেকি চেলেকি খাব অঁ মাৰ লগত কথাটো পাতি চাব লাগিব কিন্তু কিমান সময়ত বা আহে অঁ আপাক মই নিজে ফোন কৰিম আইও বেটীজনী কান্দিছে নাকান্দে নহয় মই আপা হয় আপাই বহুত মৰম কৰিব নাকান্দে নহয় বেটী অঁ মোৰ বেটীজনী শুব অঁ আছে বাটে মানে এতিয়া পোৱালীজনী খোৱাবই পৰা নাই কি যে হ'ব নহয় আছে বাৰ কৈছে যেতিয়াই যায় পোৱালীজনী তেতিয়াই কান্দে তাই আনেনে অৱশ্যে ঠিকেই কৈছিল আনেনে কৈছে থাকিলে কিন্তু নাকান্দে পোৱালীজনী আছে বাৰ কৈছে থাকিলেহে কান্দে আকৌ চাওঁগৈচোন মই হোৱাই থৈ আহোঁগৈ তাইক মোৰ বেটী শুব আপাই বহুত মৰম কৰে আপাই শুৱাব ন মোৰ বেটী মোৰ বেটী অঁ নাকান্দে অস্তাবা তাই শুইছেনে দে দে মোকে দে মই শুৱাই লওঁ ইনেও তোৰ কোচত থাকিলে কান্দি থাকিব নহ'লে অঁ মেঘা মোৰ কোচত থাকিলে তাই সঁচাকৈ কান্দি থাকিব কিয় জানো মোৰ কোচত আহিলেই কান্দে মই শুৱাবই নোৱাৰোঁ তাইক মনে মনে ল ল তই ল তোৰ কোচত থাকিলে নাকান্দে আৰু অঁ ফোন এটা আহিছে মোৰ আৰে এইটো আকৌ কাৰ নাম্বাৰ চাওঁচোন ৰিচিভ কৰি কথা পাতোঁ মেঘা তই খুৱাই ল'লি মই কোন হয় জানো কথা পাতি আহোঁ ৰ হেল্ল' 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 কোনে কৈছে বাৰু মাত দিয়ক আকৌ হেল্ল' হেল্ল' কি অভদ্ৰ ফোন কৰি মাত নাই দিয়া যে কোন হয় হেল্ল' হেল্ল' আস্থা কি হ'ল খং উঠিছে মই কিয় মনে মনে আছিলোঁ জানা আচলতে মই তোমাৰ মাতটো শুনি আছিলোঁ সঁচাই তুমি যদি হেল্ল' বুলি কোৱা নহয় তোমাক বহুত মৰম লাগে আপুনি কি অভদ্ৰ মানুহে তেনেকুৱা কথা ক'বলৈ আহিছে আপুনি মোক কেনেকৈ চিনি পায় মোৰ নামটো কেনেকৈ জানে আপুনি মইতো আপুনি কোন হয় চিনিয়ে পোৱা নাই এতিয়ালৈকে কওকচোন কোন হয় আপুনি আৰু মোক কিয় ফোন কৰিছে এইটোচোন আস্থাবাৰ মাত হয় আস্থাবাইনো কাৰ লগত ইমানকৈ কথা পাতিছে চিঞৰি চিঞৰি জানো পায় লগৰ হ'ব পাৰে আস্থা তুমি কিমান খং নকৰা কোৱাচোন মই কোন তুমি চিনি পোৱা নাই মোক সঁচাই তোমাৰ কিন্তু স্মৃতিশক্তি একেবাৰে দুৰ্বল মই ৰাজীৱ তুমি যাক ভাল পোৱা পিছে মেঘা ঘৰৰ পৰা কেতিয়া আহিবা ঘৰলৈ তাতে থাকিম বুলি ভাবিছা নেকি সদায় ৰাজীৱ তুমি তোমাৰ সাহস কেনেকৈ হ'ল মোক ফোন কৰিবলৈ আৰু মোৰ নাম্বাৰটো ক'ত পালা এইটোতো মোৰ নতুন নহয় তোমাৰ লগততো মই এই নাম্বাৰটো কেতিয়াও শ্বেয়াৰ কৰা নাই কাৰ পৰা ল'লা মোৰ নাম মেঘা কি কৰি আছা অ' পোৱালীজনী হৈ গ'ল মই আকৌ ল'বলৈহে আহিছিলোঁ তাইক কেতিয়া হ'লেনো অঁ হৈ গ'ল অলপ আগত হৈছেহে মানে আস্থাবা লৈ আছিল আকৌ খোৱাবলৈ ইমান চেষ্টা কৰিলে তুমিচোন জানাই আস্থাবা কোচত থাকিলে তাই কান্দিয়ে থাকে বুলি তাৰপিছত মই আহি খোৱাই দিছোঁ মেঘা অঁ মেঘা অন্যা অ ভণ্টি ভণ্টি মই আহিলোঁ দেই অঁ বা পালিহি বব তোক মই ফোন কৰিম বুলি আছিলোঁ তাৰপিছত অথনিতে ওলালো বুলি ক'লি ইমান দেৰি পাঁচবাৰ কথা জানইছোন আৰু ৰ'ল আহোঁতে আহোঁতে দেৰিয়ে হৈ যায় আদিটো নগ'ল নহয় মোক আনিবলৈ নহ'লে তাৰ লগতে ধুনীয়াকৈ আহে পাৰিলোহেঁতেন আৰু কি কৰোঁ মই ৰাজীৱে মোৰ পিছে কিয় এৰা নাই পলাশক যদি কথাবোৰ কৈ দিয়ে তেতিয়া কি হ'ব কাক কওঁ মই কাৰ পৰা হেল্প বিচাৰোঁ মেঘা ক'বলৈও ভাল লগা নাই তাতে তাই এতিয়া কিমান হেপ্পি আছে নাই তাইক মই কথাবোৰ কৈ টেনশ্যন নিদিওঁ আপা পালোহি অঁ পালোহি পোৱালীজনীক চাবলৈকে আহিছোঁ বুজিছানে ইমান দূৰৰ পৰা কি কৰিছেনো তাই তাই শুই আছে অলপ আগত শুৱাই দিছোঁহে ৰ'ব উঠিলে মানে ল'ব পাৰিব তাইক আৰে আস্থা বাকু ইয়াত কি কৰি আছে বাহিৰত আপা আহিছে বুলিতো গম পায় কি হ'লনো অশ্বিনীৰ পৰা মন কৰিছোঁ টেনশ্যনত থকা যেন নালাগিছে সুধি চাওঁ আস্থাবা কি হ'ল তুমি ইয়াত কি কৰি আছা বাহিৰত আপা আহিছে নহয় অঁ আনন্যা মোৰ ইম্পৰ্টেণ্ট কল এটা আহিছিল আকৌ তাকে কথা পাতি আছিলোঁ বা মেঘা
ইমান খিনি দিছা যে খাবলৈ মোৰ কাৰণে বনালে নেকি এইবোৰ অঁ আপোনাৰ কাৰণে বনাইছোঁ আপুনি খাই ভাল পায় কাৰণে বনাইছোঁ আকৌ খাওক খাওক যিমান পাৰে সিমানেই খাওক আৰুনো কি আপা আপুনি আহিব বুলি মেগা আঠিৰ পৰা কিবা কিবি বনাই আছে এতিয়া আকৌ বনাব আপোনাৰ ফেভৰেট ডিছবোৰ ভাইটি কি কৰি আছ অঁ বা নাই নাই অ' অলপ ৰেষ্ট লৈছোঁ কি হ'ল কচোন ভাইটি আস্থা কি মেঘা ঘৰতে থাকিম বুলি ভাবিছে নেকি ঘৰলৈ সোনকালে মাত আকৌ এখন ঘৰ বোৱাৰী হয় আৰু এনেকৈ ঘৰ নাথাকিলে ভাল দেখা জানো দুদিনমান থকাটো বেলেগ কথা তাই যোৱা বহুদিনে হ'ল এতিয়ালৈকে আহিবলৈ হোৱা নাই অঁ বা কি হ'ল কিবা প্ৰব্লেম হৈছে নেকি তাই কাইলৈ বা পৰহিলৈ মানে আহিম বুলি কৈছিলে প্ৰব্লেম একো হোৱা নাই কথাটোহে কৈছোঁ বাৰু বাদ দে সেইবোৰ অথনে ৰাজীৱ আহিছিল আৰু তোৰ কথা সুধিছিল মই ক'লোঁ অফিচলৈ গ'ল বুলি আস্থাৰ কথাও সুধিছিল মেঘা মই কাইলৈ ঘৰলৈ যামগৈ বুলি ভাবিছোঁ মানে ইয়াত বহুদিন থাকিলোঁ নহয় তেওঁ ঘৰতো যাবই লাগিব আৰু তাতে পলাশীয়ে ফোন কৰিছিল মাতিছে কি তই কাইলৈ যাবিগৈ বা নালাগে দেই কাইলৈ যাবলৈ নিদিওঁ তোক আৰু কেইদিনমান থাক আকৌ কিমান দিনে থাকিলি যাওঁ যাওঁ লাগিলেই নে যদি ভিনদেউ মাতি আছে তেনেহ'লে ফোনটো মোক দিবি ভিনদেউৰ লগত মই কথা পাতিম নাই নাই মেঘা তই যিমান ক'লোঁ মই আৰু নাথাকোঁ আকৌ আহিম আকৌ পিছত সেইবুলি আৰু একেৰাহে এনেকৈ থাকিলে ভাল দেখা জানো কচোন মোৰো ঘৰত কাম আছে নহয় সেইকাৰণে কাইলৈ যামগৈ তই মোক নৰখাবি নাথাকোঁ মই মেঘা আহিলোঁ মই কি হ'ল মেঘা মন চন মাৰি আছে যে আপাই কিবা ক'লে নেকি নে মই কিবা ক'লোঁ অঁ আহিলা নাই অ' তুমি মোক একো কোৱা নাই আৰু আপায়ো একো কোৱা নাই চোৱাচোন আস্থা বা কাইলৈ ঘৰলৈ যামগৈ বুলি কৈছে আৰু কেইদিনমান থাকিবলৈ কৈছোঁ আকৌ কেইদিননো হৈছে অহা যাওঁ যাওঁ লাগিলে আকৌ কৈছে ভিনদেউ মাতি আছে বুলি মই জানো নহয় ভিনদেউ বাক মতা নাই বা এনেই যামগৈ বুলি কৈছে সেইটো কথাৰ কাৰণে তুমি মন বেয়া কৰি আছা মেঘা তুমি কিবা সৰু ছোৱালী নেকি হা ইমান সৰু সৰু কথাত মন বেয়া কৰিবলৈ আস্থা বাক মই ৰখাম দিয়া আৰু মই জানো মই যেতিয়া আস্থাবাক থাকিবলৈ কওঁ তেতিয়া আস্থাই মোৰ কথাটো ৰাখিবই এতিয়া যোৱা মোৰ কাৰণে একাপ চাহ বনাবা মই ফ্ৰেছ হৈ গৈ আছোঁ মই জানো মই কাইলৈ যামগৈ বুলি কোৱাত মেঘাই বহুত দুখ পাইছে কিন্তু মই কি কৰোঁ ৰাজীৱৰ কথাটো কেনেকৈ কওঁ মেঘাক নাই মই তেনেকৈ হ'লেও কাইলৈ ঘৰলৈ যামগৈ মই মোৰ কাৰণে মেঘাহঁতো বিপদত পেলাব নোৱাৰোঁ ৰাজীৱে যে সদায় মোক ভয় খুৱাব মই সহ্য নকৰোঁ মই পলাশক কওঁ ৰাজীৱৰ কথা চব ক'ম মই জানো পলাশী মোক বিশ্বাস কৰিব মই তাৰ ৱাইফ হয় সি মোক বিশ্বাস কৰিবই লাগিব মই কাইলৈকে গৈ ক'ম পলাশ তুমি কেতিয়া আহিবা মোক নিবলৈ সোনকালে আহিবা আকৌ অঁ আস্থা মই তোমাক ফোন কৰিম বুলি আছিলোঁ শুনা না মই যাব নোৱাৰিম নেকি এতিয়া মানে বছে বহুত ইম্পৰ্টেণ্ট কাম এটা কৰিবলৈ দিলে আকৌ সেইটোকে এতিয়া কৰি আছোঁ মই ৰাজীৱক পঠাই দিম নেকি তোমাক লৈ আনিবলৈ তাৰ লগতে আহিব পাৰিবা সি মানে এতিয়া ফ্ৰী আছে কি তুমি ৰাজীৱক পঠাবা মোক নিবলৈ কিন্তু পলাশ তুমি আহা না তোমাৰ লগতে যাম মই বেলেগৰ লগত নাযাওঁ প্লিজ পলাশ তুমি নাহো বুলি নক'বা আৰে আস্থা কি হ'ব ৰাজীৱ গ'লে সি মোৰ বেষ্ট ফ্ৰেণ্ড হয় আৰু তোমাক আনিবলৈ গ'লেতো একো বেয়া নহয় চোৱা আস্থা অলপ বুজা আজি মই বহুত বিজি অ' নহ'লে মই তোমাক আনিবলৈ নগ'লোহেঁতেন নেকি প্লিজ আস্থা তুমি ৰাজীৱৰ লগতে আহিবা মই তাক পঠাই দিম গাড়ীখন দি কিন্তু পলাশ আস্থা কোনো কিন্তু নাই তুমি মোক যিমান বিশ্বাস কৰা ৰাজীৱকো সিমানেই বিশ্বাস কৰিব পাৰিবা কাৰণ সি মোৰ বেষ্ট ফ্ৰেণ্ড হয় অ'কে এতিয়া মই থওঁ মোৰ বহুত কাম কৰিবলগীয়া আছে তুমি ৰেডি হ'লে মানে মোক ফোন কৰি দিবা মই ইয়াক পঠাই দিম বাই মেঘা বিজি আছ নেকি শুনচোন বিজি মানে ভাতটো বনাবলৈ লৈছিলোঁ আকৌ ক কি হ'ল তই ৰেডি হ'লি তাৰমানে ইমান সোনকালে যাবলৈ ওলাইছে যে অঁ মেঘা ওলালোঁ আৰু মই কিন্তু শুন না পলাশে মোক নিবলৈ আহিব নোৱাৰিব আদি যাব পাৰিব নেকি মোক থ'বলৈ অঁ পাৰিব যাবলৈ কিয় নোৱাৰিব ন কিন্তু ভিনদেউ কেলৈ আহিব নোৱাৰে বিজি আছে তাৰমানে ন হ'ব দে মই আদিক কৈ দিম তোক থৈ আহিবলৈ কিন্তু তোক মই বেয়া পাইছোঁ দেই বা ইমানকৈ থাকিব কোৱা স্বত্তেও নাথাকো যাওঁ যাওঁ লাগিছে যেতিয়া যা আৰু মেঘা তেনেকৈ কিয় কৈছ কচোন মই আহিম নহয় আকৌ আৰু ইমান দিন থাকিলোৱেচোন আৰু কিমান থাকিম ঘৰতো থাকিব লাগিব নহয় কাম আছে ব'ল এতিয়া আদিক কথাটো কৈ দিবি
ভাল যে আদিৰ লগত মই ঘৰলৈ যাম, নহ'লে ৰাশিবৰ লগত মই কেনেকৈ গ'লোহেঁতেন। আৰু পলাশকো কথাবোৰ ক'ব পৰা নাই মই। যি হ'লেও আজিয়ে গৈ পলাশক চব কথা কৈ দিম মই, তেতিয়া ৰাজীৱে মোক ভয় খুৱাব নোৱাৰিব।